হে গাইজ, কুইক এছএমএছ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। যদিহে আপুনি এজন ইউটিউবাৰ হয় তেতিয়াহ'লে আপোনালোকে জনাটো দৰকাৰ যে আমাৰ ইউটিউব চেনেল এটাত কিমান ছাবস্ক্ৰাইব কমপ্লিট হ'লে আমাক ইউটিউবে কি কি সুবিধা দিয়ে আৰু লগতে আমাক কি কি এৱাৰ্ড দিয়ে, গোটেইখিনি ইউটিউব ভিডিঅ'তে আলোচনা কৰিম। যদিহে মোৰ চেনেলটোত ইউটিউব ৰিলেটেড ভিডিঅ'ছ আৰু লগতে এণ্ড্ৰইড টিপছৰ ভিডিঅ'সমূহ যদি চাই থাকিব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো টিপি অল কৰি ল'ব। চ' বলক বন্ধুসকল, আমি এটা ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' গাইজ, যেতিয়া আপোনালোকৰ চেনেলত প্ৰথমতে 50 ছাবস্ক্ৰাইব কমপ্লিট হ'লে আপোনালোকে পাব গো লাইভ অপশ্যন, যাৰ সহায়ত আপোনালোকে লাইভ ষ্ট্ৰীম কৰিব পাৰিব। নেক্সট আহিল আমাৰ 100 ছাবস্ক্ৰাইব। যেতিয়া আপোনালোকৰ চেনেলত 100 ছাবস্ক্ৰাইব কমপ্লিট হ'ব তেতিয়া আপোনালোকে চেনেলটোৰ কাষ্টম ইউআৰএল বনাব পাৰিব। চ' ডি ফ্ৰেণ্ডছ, আপোনালোকে কাষ্টম ইউআৰএল কেনেকৈ বনাই নাজানে, লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, আপোনালোকে ভিডিঅ'টো চাই শিকিব পাৰিব। নেক্সট আহিল আমাৰ 500 ছাবস্ক্ৰাইব। যেতিয়া আপোনালোকৰ চেনেলত 500 ছাবস্ক্ৰাইব কমপ্লিট হ'ব তেতিয়া আপোনালোকে ইউটিউবৰ ফালৰ পৰা পাব কমিউনিটি ডেট, যাৰ সহায়ত আপোনালোকে ফটোজ আৰু ভিডিঅ'জ শ্বেয়াৰ কৰিব পাৰিব। এতিয়া আহিল ফ্ৰেণ্ডছ আমাৰ 1000 ছাবস্ক্ৰাইব। যেতিয়া আপোনালোকৰ চেনেলত 1000 ছাবস্ক্ৰাইব কমপ্লিট হ'ব তেতিয়া আপোনালোকে মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব। যদিহে আপোনাৰ তাতে 4000 ৱাচ টাইম কমপ্লিট হৈছে আৰু ইয়াৰ লগতে আপোনালোকে জইন বাটনো পাব, ইয়াৰো কিছুমান ক্ৰাইটেৰিয়া আছে, আপোনালোকে সেইকেইটা পূৰণ কৰিলে আপোনালোকে জইন বাটন এনেবল কৰিব পাৰিব। এতিয়া আহিল ফ্ৰেণ্ডছ আমাৰ 10000 ছাবস্ক্ৰাইব। যেতিয়া আমাৰ চেনেলত 10000 ছাবস্ক্ৰাইব কমপ্লিট হ'ব তেতিয়া আপোনালোকে ইয়াতো ফটোজ আৰু ভিডিঅ'জবিলাক শ্বেয়াৰ কৰিব পাৰিব। তাৰপিছত যেতিয়া ফ্ৰেণ্ডছ আপোনালোকৰ চেনেলত 1 লাখ ছাবস্ক্ৰাইব কমপ্লিট হ'ব তেতিয়া আপোনালোকে ইউটিউবৰ ফালৰ পৰা চিলভাৰ প্লে বাটন পাব। নেক্সট যেতিয়া ফ্ৰেণ্ডছ আপোনালোকৰ চেনেলত 1 মিলিয়ন ছাবস্ক্ৰাইব কমপ্লিট হ'ব তেতিয়া আপোনালোকে পাব গোল্ড প্লে বাটন। নেক্সট যেতিয়া ফ্ৰেণ্ডছ আপোনালোকৰ চেনেলটোত 10 মিলিয়ন ছাবস্ক্ৰাইব কমপ্লিট হ'লে আপোনালোকে পাব ডায়মণ্ড প্লে বাটন। চ' ফ্ৰেণ্ডছ, এইকেইটা আছিল আমাৰ মেইন এৱাৰ্ড। ইয়াৰ পিছতো আপোনালোকে এৱাৰ্ড পাব যেতিয়া আপোনালোকৰ 50 মিলিয়ন 100 মিলিয়ন ছাবস্ক্ৰাইব কমপ্লিট হ'লে। চ' ফ্ৰেণ্ডছ, আমি প্ৰথমতে এইকেইটা এৱাৰ্ড পাবৰ কাৰণে সকলোৱে চেষ্টা কৰিব লাগিব, সকলোৱে ভিডিঅ'জ বনাই থাকক, আমিও আনৰ নিচিনাকৈ এনেকৈ এৱাৰ্ড পাবলৈ এদিন সক্ষম হ'ম। চ' ভিডিঅ'টো আছিল এইটোৱে, কেনেকুৱা পালে কমেণ্ট কৰি জনাই দিব।